নমস্কার বন্ধুসকল, আপোনালোকে চাই আছে এসামিস অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি পুনৰ এনআৰচিৰ বিষয়ে এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আজি হ'ল 14 তাৰিখ, আজি প্ৰকাশ পালে এনআৰচিৰ ফাইনেল লিষ্ট, মানে এনআৰচিৰ ফেমিলি লিষ্টটো আজি প্ৰকাশ কৰা হ'ল। তো বন্ধুসকল, বহুতে সুধি আছিলে যে কেনেকৈ চেক কৰিম নিজৰ মোবাইলৰ সহায়ত। বন্ধুসকল, আজি মই আপোনালোকক এইটো ভিডিঅ'তে জনাম যে আপুনি কেনেকৈ নিজৰ মোবাইলৰ সহায়ত মাত্ৰ 1 মিনিটত আপোনাৰ নামটো বা আপোনাৰ পৰিয়ালৰ সমূহ সদস্যৰ নাম আপুনি চেক কৰিব পাৰিব। তো বন্ধুসকল, জানিবলৈ ভিডিঅ'টো অতি মনোযোগেৰে শেষলৈ চাই থাকক, মাত্ৰ 1-2 মিনিটৰ ভিডিঅ' হ'ব। আৰু এটা কথা, আপোনালোকে কিন্তু এছএমএছৰ জৰিয়তে চাব পাৰিব এনআৰচিৰ ফাইনেল লিষ্টটো। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোক এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। বন্ধুসকল, এতিয়া মই প্ৰথমতে মই আপোনালোকক দেখুৱাই দিছোঁ আপুনি নিজৰ মোবাইলৰ সহায়ত কেনেকৈ আপুনি আপোনাৰ এৰন চাৰ্জ কৰি আপোনাৰ পৰিয়ালৰ সদস্যৰ নামসমূহ চাব পাৰিব যে এনআৰচিত অন্তৰ্ভুক্ত হৈছে নে নাই। বন্ধুসকল, এইটোৰ কাৰণে আপোনালোকে চিম্পলি আহি পৰিব এনআৰচিৰ অফিচিয়েল ৱেবছাইটত www.nrgassam.nic.in-ত। এইটো এনআৰচিৰ অফিচিয়েল ৱেবছাইট অহাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ছাপ্লিমেণ্টেৰী লিষ্ট অফ ইনক্লুজন এণ্ড এক্সক্লুজন ফাইনেল লিষ্ট এনআৰচি লিংক 1 বা 2, যিকোনো এটাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ খুলি যাব। খোলাৰ পিছত আপুনি চিম্পলি ইয়াতে কি কৰিব, ইয়াতে এয়াৰ এন বুলি দেখিবলৈ পাইছে, ইয়াতে আপোনাৰ এয়াৰ এন নম্বৰটো লিখি দিব আৰু তাৰপিছত কেপচাটোটো ইয়াতে বহুৱাই দিব। ইয়াতে অলপ ভালদৰে মন কৰিব কি যে ইয়াতে যিখিনি নেকি কেপচাটা আছে এইখিনি বস্তু ইয়াতে আপোনালোকে ভালদৰে বহুৱাব, যাতে ইয়াতে কোনো ধৰণৰ আপোনালোকে মিষ্টেক নকৰে। মিষ্টেক নকৰিলে কিন্তু আপোনালোকৰ এয়াৰ এন নম্বৰটো ইয়াতে এলো নকৰিব বা আপোনাৰ নামটো নাহিব। তাৰপিছত আপোনালোকে চাৰ্চ অপশ্যন যিটো আছে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত কিন্তু আপোনাৰ পৰিয়ালৰ যিসকলৰ নাম ৰিজেক্ট হৈছে আৰু যিসকলৰ নাম একচেপ্ট হৈছে সকলৰ নাম কিন্তু ইয়াতে দেখুৱাই দিব। তো বন্ধুসকল, আপোনালোকৰ সুবিধাৰ্থে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এইটো ডাইৰেক্ট লিংকটো মই ইয়াতে দি দিছোঁ। আপোনালোকে ক্লিক কৰাৰ লগতে লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ খুলি যাব। তাৰপিছত আপোনালোকে জাষ্ট কেৱল এয়াৰ নম্বৰ আৰু কেপচাৰটো বহুৱাই চাৰ্চ কৰি দিলে আপোনাৰ পৰিয়ালৰ সদস্যৰ নামসমূহ চাব পাৰিব। আৰু বন্ধুসকল, আপোনালোকে যদি মেছেজৰ হয় চাব বিচাৰে, তেনেহ'লে আপোনাৰ মোবাইলৰ মেছেজ বাৰত যায় ARN লিখি টাইপ কৰক আৰু স্পেচ দি আপোনাৰ এয়াৰ নম্বৰটো লিখি পঠিয়াই দিয়ক 9760556355 নম্বৰলৈ। বন্ধুসকল, আপোনাৰ সুবিধাৰ্থ আপোনালোকৰ সুবিধাৰ্থে মই পুনৰবাৰ নম্বৰটো কৈ দিছোঁ, আপোনালোকে লিখি ল'ব পাৰে 9760556355 নম্বৰলৈ।